Namaskar, my Parokvatkura, Swagatum, Zoneswa Punara Morotat, Amar Channel, Namjar Nehar Kotakomal, Ahakoro Nagardin Tokobe, Hundor Babe, Utibahita Hall. Protome Homor Mukho Jonozati, our Homprode Homohor Borot, Nehar Kotakomolor, Sarihotum Condor, Obishesh Hohari Babe, Aponalok Hokoloke, Bohut Bohut, Donobat Gapon Koris. Aponalkor Utha, Montabaru, Protikria. মোৰ বাবে সদায় আৰু যথেষ্ট মূল্যবান মই সেই বন্ধুসকলৰ প্ৰতি বিশেষভাৱে কৃতজ্ঞ যিসকলে মোৰ কৃতিবোৰ আঙুলিয়ে দেখুৱাইছিল আপোনালোকৰ অন্তৰ্দৃষ্টি হসাকয়ে অমূল্য আছিল যোৱাটো খণ্ডৰ ডাঙৰ আৰু সৰু যিকোনো ভুলৰ বাবে ক্ষমা বিচাৰিছো যিবোৰ খণ্ডটোত দেখা গৈছিল আৰু আপোনালোকে প্ৰদান কৰা গঠনমূলক সংশোধনৰ গভীৰ প্ৰশংসা কৰো আৰু খণ্ডটো অধিক সঠিক কৰাত অৰিহণা যোগোৱা সকলোৰে প্ৰতি আন্তৰিকতাৰে কৃতজ্ঞতা জ্ঞাপন কৰিছো যদি আপোনালোকৰ কোনোবাই এতিয়ালৈকে 400তম খণ্ডটো চোৱা নাই এবাৰ চাই লবলৈ অনুৰোধ জনালো যোৱাটো খণ্ডৰ দৰে এই খণ্ডটোৰ বাবেও অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা সঞ্চালকালয়ৰ দ্বাৰা প্ৰকাশিত অসমৰ সাংস্কৃতিক মজিয়া শীৰ্ষক স্মাৰকৰ পৰা তথ্য আৰু আলোকচিত্ৰসমূহ সংগ্ৰহ কৰিছো আৰু তেখেতসকলৰ এই অমূল্য সম্পদৰ বাবে আন্তৰিক ধন্যবাদ আৰু গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছো অসম বৈচিত্ৰ্যৰ এক জীৱন্ত টেপেষ্ট্ৰি জনজাতি আৰু সম্প্ৰদায়ৰ এক সমৃদ্ধ বিন্যাসৰ বাসস্থান হয় এই সাংস্কৃতিক সমৃদ্ধিক এটা খণ্ডত ধৰি ৰখাটো যথেষ্ট প্ৰত্যাহ্বানমূলক যদিও যোৱাটো খণ্ডত অসমৰ ঐতিহ্যৰ বিভিন্ন দিশ আমি একেলগে অন্বেষণ কৰিছিলো আজিৰ খণ্ডটোত Anan Jonozati আৰু সম্প্ৰদায়ৰ এক সংক্ষিপ্ত ৰূপ আগবঢ়াব বিচাৰিছো ইয়াৰ ভিতৰত আছে অনুসূচিত জনজাতি অনুসূচিত জাতি আৰু অন্যান্য পিছপৰা শ্ৰেণী লগতে সাধাৰণ জাতিৰ লোক ব্ৰাহ্মণ কলিতা অসমীয়া মুছলমান আৰু অসমীয়া শিখৰ দৰে গোট একেলগে সকলো বিবিধ সম্প্ৰদায়ৰ একত্ৰীকৰণে আচলতে বৃহত্তৰ অসমীয়া সমাজ গঠন কৰে তাই আহোম সকলৰ বাহিৰে অসমত বাস কৰা তাই সম্প্ৰদায়বোৰৰ প্ৰতি আমাৰ মনোযোগ আকৰ্ষণ কৰি আৰু পাঁচটা বিশিষ্ট গোট আছে আইতন খামতি খামিয়াং ফাকে আৰু তুৰুং এই পাঁচটা সম্প্ৰদায় আহোম সকলৰ পাছত আহিছিল আৰু বৰ্তমান অসম আৰু অৰুণাচল প্ৰদেশত বিয়পি আছে ঠিক তেনেদৰে অসমৰ আন এটা থলুৱা গোট হৰণীয়া কছাৰী সকলে তেওঁলোকৰ বংশ বড়ো কছাৰী লোকসকলৰ ওচৰত বিচাৰি পায় যি সকলে সময়ত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা স্থাপিত সত্ৰসমূহত বা এই প্ৰতিষ্ঠানসমূহৰ গুৰুসকলৰ নিৰ্দেশনাত দীক্ষা বা শৰণ লাভ কৰিছিল তেওঁলোকে বিহুকে ধৰি অসংখ্য উৎসৱ উদযাপন কৰে আৰু মাছমৰীয়া নৃত্য বাম্বল পিটা নৃত্য শিকাৰী নৃত্য হাততলা বিহু নৃত্য আদিৰ দৰে অনন্য নৃত্য প্ৰকাৰৰ অধিকাৰী হয় বড়ো কছাৰী গোটৰ এটা উপগোট ঠেঙাল কছাৰীয়ে শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা প্ৰচাৰিত নৱবৈষ্ণৱ ধৰ্মৰ শিক্ষা পালন কৰে প্ৰতিখন ঠেঙাল কছাৰী গাঁৱত এটা নামঘৰ আছে যি সমাজৰ সামাজিক সাংস্কৃতিক জীৱনত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে অসমত বৈশ্য বৰাহী চাউদাং বকলিয়াল বৃত্তিয়াল বনিয়া হীৰা কৰ্বত্য কেওঁট কুমাৰ মেচ নাথ যোগী সালই সূত্ৰধাৰ আদিকে ধৰি কেইবাটাও জাতিৰ হিন্দু সম্প্ৰদায়ো অন্তৰ্ভুক্ত আছে ইয়াৰ উপৰিও কাছাৰৰ বৰ্মনসকল আছে ডিমাছাৰ এটা গোটৰ বংশধৰ যি অষ্টাদশ শতিকাৰ শেষাৰ্ধত ডিমা হাছাও জিলাৰ মাইবঙৰ পৰা কাছাৰৰ সমভূমিলৈ প্ৰব্ৰজন কৰিছিল তেওঁলোকে তেওঁলোকৰ জনজাতীয় দেৱতাসকলৰ শ্ৰদ্ধাৰ লগতে কালী পূজা দুৰ্গা পূজা আৰু হোলীৰ দৰে হিন্দু উৎসৱ উৎসাহেৰে পালন কৰে মণিপুৰৰ বিভিন্ন অঞ্চলৰ পৰা অসমলৈ প্ৰব্ৰজন কৰা বিষ্ণুপ্ৰিয়া মণিপুৰীসকল বৈষ্ণৱ ধৰ্মৰ ভক্ত অনুগামী আৰু ইয়াৰ ৰীতি নীতি পালন কৰে তেওঁলোকৰ মুখ্য উৎসৱ হৈছে শ্ৰীকৃষ্ণ ৰাসলীলা কিন্তু তেওঁলোকে জগন্নাথ ৰথ যাত্ৰা হোলী আৰু দুৰ্গা পূজাও উদযাপন কৰে আৰু আছে গাৰো খাচী আৰু জয়ন্তীয়াসকল যে তেওঁলোকৰ মাতৃত্বমূলক সমাজৰ বাবে প্ৰসিদ্ধ পৰম্পৰাগতভাৱে এনিমিষ্ট আছিল কিন্তু বহুতে এতিয়া খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰিছে এনিমিষ্ট হৈছে সেই সকল লোক যি উদ্ভিদ জীৱজন্তু হিল আৰু বজ্ৰপাতৰ দৰে সকলো প্ৰাকৃতিক বস্তু বা ঘটনা বিশ্বাস কৰে তথাপিও তেওঁলোকে তেওঁলোকৰ কিছুমান পৰম্পৰাগত উৎসৱ পালন কৰে যদিও এই জনজাতিবোৰ মুখ্যতঃ মেঘালয়ত বাস কৰে অসমৰ কিছুমান জিলাটো অৱশ্যে বিয়পিয়াস তদুপৰি অসমত চাকমা হাজং মিজো বা লুসাই ৰিয়েং ৰেংমা ৰংমে বা কুবে আৰু মেইটেৰ দৰে সৰুবৰ জনজাতীয় গোটৰ লগতে আন কেইবাটাও জাতি সম্প্ৰদায় আছে যাক আনুষ্ঠানিকভাৱে অনুসূচিত জাতি অনুসূচিত জনজাতি OBC বা MOBC হিচাপে তালিকাভুক্ত কৰা হৈছে এই সম্প্ৰদায়বোৰৰ প্ৰতিটোৰে তেওঁলোকৰ অনন্য আৰু সমৃদ্ধ সংস্কৃতি ৰীতি-নীতি আৰু পৰম্পৰা আছে তেওঁলোকৰ পৃথক উৎসৱ আৰু ধৰ্মীয় অনুষ্ঠান আছে যিবোৰ প্ৰজন্মৰ পৰা পাৰ হৈ আহিছে প্ৰতিটোৱে অসম সংস্কৃতিৰ ৰঙীন মোজাইকত বিভিন্ন অৰিহণা যোগায় এই বিবিধ গোটবোৰৰ মাজত স্পষ্ট পাৰ্থক্য থকা সত্ত্বেও অসমত এক উল্লেখযোগ্য সম্প্ৰীতি বিৰাজ কৰে যেটো পৃথিৱীৰ আন কতো দেখা নাযায় এই গতিশীল সাংস্কৃতিক পৰিৱেশত সম্প্ৰদায়বোৰৰ মাজৰ সীমাবোৰ অস্পষ্ট আৰু অংশীদাৰী উদযাপন আৰু পাৰস্পৰিক সন্মান নিয়ম হৈ পৰে এটা সম্প্ৰদায়ৰ উৎসৱ আৰু ৰীতি-নীতিয়ে প্ৰায় অনুৰণন বিচাৰে আৰু আন সকলৰ মাজত অংশগ্ৰহণ বৈচিত্ৰ্যৰ মাজত একতাৰ অনুভূতি সৃষ্টি কৰে সাংস্কৃতিক অন্তৰ্ভুক্তিৰ এই মনোভাৱ হৈছে অসমৰ এক সামগ্ৰিক আৰু আদৰণীমূলক প্ৰকৃতিৰ এক প্ৰমাণ য'ত প্ৰতিটো সম্প্ৰদায়ৰ ঐতিহ্যৰ সমৃদ্ধিয়ে সৰ্বাধিক পৰিচয়ত গভীৰতা আৰু জীৱন্ততা যোগ কৰে যিহেতু এই সম্প্ৰদায়বোৰে সৌহাৰ্দ্যপূৰ্ণভাৱে একেলগে চলি আছে তেওঁলোকে কেৱল তেওঁলোকৰ নিজৰ অনন্য পৰিচয় সংৰক্ষণ কৰাই নহয় লগতে অসম সংস্কৃতিৰ চলিত বিৱৰ্তনত অৰিহণা যোগায় যাতে আমাৰ অতিকৈ স্নেহৰ আৰু মৰমৰ অসমখন বৈচিত্ৰ্য আৰু ঐক্যৰ এক জীৱন্ত আৰু সমৃদ্ধ মূৰ্তি হৈ থাকে এই কথাৰে আজিৰ এই প্ৰসংগ সামৰিছোঁ আশা কৰোঁ খণ্ডটি আপোনালোকে আদৰি ল'ব লগতে আপোনালোকৰ মতামত আগবঢ়াবৰ চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব আৰু ফ'ল' কৰিব পুনৰ লগ পাম এক নতুন আৰু আকৰ্ষণীয় বিষয়ৰ সৈতে ভগৱানে আপোনালোক সকলোৰে মংগল কৰক আজিলৈ আহোঁ শুভৰাত্ৰি ধন্যবাদ